হল আপোনালোকৰ লগত যদি কেতিয়াবা হৈ পাইছে দেন কমেন্ট দিছ ওয়ান ইজ ক্যান্টু চিকেন দিছ ওয়ান ইজ মালি ডেস্টিনি স্ক্যাম করিলে আমি বোবা ড্রিংকৰ কাৰণে আহিছিল স্পেশালি আৰু ইয়া হেতু কা वेलकम एंड वेलकम बैक टू माय चैनल सो आज बहुत दिन मूरत मैं वीडियो व्लॉग बनाम आज मोर एग्जाम शेष माने गुटे एग्जाम शेष नल थियोरी शेष प्रैक्टिकल आसे किंतु हलेओ बहुत दिन उलवा ना आरो वीडियो बना बनवा ना हेतु कारणे मैं भाविलो जे आमी मकमान फुरी आहुन गुवाहाटी नतुनके 2D कैफे एखन खुलिसे बाइट्स एंड बीन्स जितु आसे राजगढ़ सो भाविलो जे तात जाऊ আৰু আপোনালোককো দেখুৱাই আৰু মানে তাতে বোবা ড্ৰিংকছ কিছুমান আছে দেখাত বহুত টেষ্টি লাগিছে এইটো কাৰণে এইটো খাবলৈ গৈ আছোঁ চ' আপোনালোককো দেখুৱাই আছোঁ ষ্টে টিউন্ড এতিয়া আমি এতিয়া ৱেইট কৰি আছোঁ ওপৰলৈ আৰু এতিয়া আমি খামি খতম হৈ গ'লোঁ সোনকালে উবাৰখন আহিলে হয় A few moments later. আমি আহি পালো আৰু ইয়াতে জাগা নাই আমি বাহিৰত বহি আছো ভিতৰত মানে প্লেচটো বহুতে হন হয় খানাটো অৰ্ডাৰ দিম তাৰপিছত খানা কেনেকুৱা হয় কৈ আছো কিন্তু প্লেচটো বহুত হন হয় কৈছো আমি এতিয়া আহি ইয়াতে ৰখি আছো মানে মানে এই জায়গাটো বহুতে সৰু হয় সেইটো কাৰণে মানে আৰু নিউ হয় যিহেতুকে বহুত মানে পপুলাৰো হৈ গ'ল সেইকাৰণে চব আহি কিনে মানে 5টা 10টা তেনেকৈ অৰ্ডাৰ দিছে আৰু আমাৰ অহা দেৰি হ'ল এতিয়া 7:42 হৈছে সেইটো কাৰণে এতিয়া আমি মিনিমাম মানে মেক্সিমাম 1 ঘণ্টা ৰ'ব লাগিব সেইটো কাৰণে মানে আপোনালোকক কওঁ যদি ইয়াতে আহে তেনেহ'লে সোনকালে আহিব এতিয়া সোনকাল মানে খানাবিলাক হ'ব আমাৰ নিচিনা দেৰি কৰিলে মানে আপোনালোকে বহুত টাইম ৰখিব লাগিব আমি ভাবিলোঁ যে বোবা ড্ৰিংক আমি যিহেতুকে ইয়াতে বোবা ড্ৰিংকৰ কাৰণে আহিছিলোঁ কিন্তু সেইটো কাৰণে ভাবিলোঁ যে বোবা ড্ৰিংক এটা খাই কিনে যাওঁ কিন্তু তেওঁলোকে ক'লে যে বোবা মানে আউট অফ ষ্টক হৈ গৈছে তো ইয়াতে খাইটো মানে ইয়াতে খাইটো লাভ নাই যিহেতুকে আমি বোবা ড্ৰিংকৰ কাৰণে আহিছিলোঁ স্পেচিয়েলি আৰু কাৰণে আমি ভাবিলোঁ এখন চান্দমাৰীত আছে লিটিল লাছা বুলি তাত যাম আৰু ইয়াতে মানে যদি আহিব খোজে দেন আপোনালোকে ৰিজাৰ্ভ কৰিব লাগিব টেবুল যিহেতুকে মানে বহুত পপুলাৰ হৈ গ'ল মানে বুক কৰিব লাগিব এতিয়া সেইটো কাৰণে আমি কালি বা পৰহি চাগে ইয়াত আহিম মানে ফোন নম্বৰ লৈ লৈছোঁ বুক কৰি ল'ম এতিয়া আমি লিটিল লাছাখনত যাম এতিয়া আকৌ আমি উবাৰত উঠিম আৰু লিটিল লাছা যাম Standing in the cold, cold rain. Finally, আমি লিটিল লাছা আহি পালোঁ আৰু ইয়াতে টেংগত মানে যিটো বুলি এপিচোড আছে চ' ফাইনেলি অৰ্ডাৰ দিলোঁ এতিয়া অহাৰ পিছত আপোনালোকক দেখুৱাই আছোঁ কেনেকুৱা লাগে টেষ্ট এভৰিথিং চ' ইয়াত আমাৰ ফাইনেলি খানা আহি পালে দিছ ওৱান ইজ কেণ্টু চিকেন Oh yeah, this is the dream.
Standing in the cold, cold rain, I don't even feel the pain. Anything to step away. I know. আমি এতিয়া আহিলোঁ, তারপরা খালো, আমি দিছিলোঁ টেনথুক মোমো আৰু খালে। টেনথুকটো ইমানো ভাল লাগা নাছিল, বাট চুপটো ভালে লাগিছিলে। মোমো এণ্ড বালেটো মানে বেষ্ট হয়। আপোনালোকে যদি কেতিয়াবা যায় লিটিল লাচা, দেন মোমোটো খাব পাৰে আৰু বালেটো খাব পাৰে। চ' এইটোৱে আছিল আজিৰ ভিডিঅ'। আমি খাব গৈছিলোঁ বোবা টি, কিন্তু আমি খালো মোমো টেনথুক। চ' এয়ে আমাৰ লগত আজি হ'ল স্কেম, ডেষ্টিনিয়ে স্কেম কৰিলে। চ' একো নাই। চ' এইটোৱে আছিল ভিডিঅ'। কেনেকুৱা লাগিছে প্লিজ জনাব। আৰু এয়া আপোনালোকৰ আমাৰ লগত আজি যিটো হ'ল, আপোনালোকৰ লগত যদি কেতিয়াবা হৈ পাইছে দেন কমেণ্টত জনাব। লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। নেক্সট ভিডিঅ'ত পুনৰ লগ পাম। টিল দেন টেক কেয়াৰ, বাই বাই।